ঘোষণা হ'ব হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল বিকল্প মূল্যায়ন পদ্ধতিৰ ফলাফল ঘোষণাৰ বাবে সাজু হৈছে সেবা কৰ্তৃপক্ষ এবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছে 4,26,553 গৰাকী পৰীক্ষাৰ্থী হাই মাদ্ৰাছাত 12,275 গৰাকী পৰীক্ষাৰ্থী আৰু 14টাকৈ ৱেবছাইটত ঘোষণা কৰা হ'ব ফলাফল বিশ্ববিদ্যালয়খনৰ প্ৰাক্তন উপাচাৰ্যৰ নেতৃত্বত গঠিত হোৱা এখন কমিটিয়ে কি ধৰণে মূল্যায়ন কৰিব তাৰ এটা ফৰ্মুলা দিছিল আৰু মই খুব সন্তুষ্ট য'ত মানুহে এটা প্ৰশ্নবোধক চিন ৰাখিছিল যে আমাৰ সেৱাৰ অধীনত বা বিদ্যালয়সমূহত ৰেকৰ্ড ৰাখাৰ কিবা ভাল ব্যৱস্থা আছিল নে নাই কাৰণ আমি ফলাফলটো ঘোষণা কৰিম কিন্তু কৈছোঁ যে ৰেকৰ্ড বেছ আৰু এতিয়া আমি গোটেই এক্সাৰচাইজটোৰ পৰা গম পালোঁ যে আমাৰ বিদ্যালয়সমূহত ক্লাছ 9ৰ পৰীক্ষা অনুষ্ঠিত হৈছিল সুন্দৰভাৱে তাৰ ৰেকৰ্ডসমূহো বিদ্যালয়সমূহত আছিল আমাৰ মানে প্ৰি বোৰ্ড যেটো টেষ্ট পৰীক্ষা বুলি কওঁ টেষ্ট পৰীক্ষাও অনুষ্ঠিত হৈছিলে গতিকে এটা ৰেকৰ্ডৰ ওপৰত ভিত্তি কৰি মূল্যায়ন কৰা হৈছে খুব ভাল ফলাফল হ'ব বুলি আশা কৰোঁ সকলো জিলাৰ পৰা অভিযোগটো অহা নাই বিশেষভাৱে কামৰূপ মেট্ৰ' জিলাৰ পৰা আৰু নলবাৰী জিলাত এনেকুৱা যিখিনি অভিযোগ উত্থাপন হৈছিল সেইখিনি আমাৰ বিভাগে চাইছে কৰ্তৃত্বশীল মানে বিভাগে তাৰ ব্যৱস্থাপনা কৰিছে গতিকে মেট্ৰিক পৰীক্ষাৰ ফলাফলক লৈ সাংঘাতিক কিবা গণ্ডগোল বেমেজালি হোৱা নাই আৰু কি কয় ফলাফলটো সুন্দৰভাৱে প্ৰকাশিত হৈছে কাইলৈ ৰিজাল্ট ওলাব অহাকালি 30 জুলাই ৰাতিপুৱা দিনৰ 11 বজাত অসম হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ আৰু অসম হাই মাদ্ৰাছা 2021 চনৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব 11টা বজাত 14টা আমাৰ ৱেবছাইট আমি সকলোখিনি নাম আমি ইতিমধ্যে ৰাইজক জনোৱা হৈছে আপোনালোকৰ যোগেদি আৰু এটা মোবাইল এপ আছে সেবা ৰিজাল্টছ 2021 সেইটো মোবাইল এপটো আমাৰ গুগল প্লে ষ্টৰত গৈ পেলাই ডাউনলোড কৰিব লাগিব আৰু সেই মোবাইল এপটো নিজৰ পৰীক্ষাৰ্থীসকলে নিজৰ ফলাফলটো চাবলৈ কাৰণে পাৰিব ইতিমধ্যে আমি জনাইছোৱে যে পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ পাছতো আমাৰ যিখিনি কলেজ আছে হাই ছেকেণ্ডাৰী স্কুলছ হওক বা কলেজ হওক আমাৰ এই ৱেবছাইটত এইখিনি ফলাফলখিনি থাকিব চলি থাকিব আৰু মোবাইল এপটোও থাকিব গতিকে এডমিশ্যনৰ সহায় কাৰণে আমাৰ এই ৱেবছাইটৰ সহায়খিনি তেওঁলোকে স্কুল আৰু কলেজখিনিয়ে তেওঁলোকে ল'বলৈ কাৰণে পাৰিব এডমিশ্যনৰ ৰিজাল্টছটো চাবলৈ কাৰণে পাৰিব আৰু আমি মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট সেইখিনি ইতিমধ্যে এতিয়া প্ৰিণ্টিঙৰ প্ৰচেছত আছে গতিকে যেতিয়া স্কুললৈ পঠাই দিয়া হ'ব সেইখিনি আগতীয়াকৈ আমাৰ সকলো শিক্ষাৰ্থীসকলক জনোৱা হ'ব এটা নটিফিকেশ্যনৰ যোগেদি জনোৱা হ'ব কেতিয়া স্কুললৈ পঠিয়াই দিয়া হ'ব চৰকাৰে গঠন কৰি দিয়া কমিটিৰ আৰু এটা ৰেকমেণ্ডেশ্যন আছিল যদি কোনোবা কেণ্ডিডেটৰ যদি এই পৰীক্ষাৰ ফলাফল লৈ যদি কিবা অসন্তুষ্টি আছে বা তেওঁলোকে সন্তুষ্ট নহয় গতিকে তেওঁলোকৰ কাৰণে এটা স্পেচিয়েল এক্সামিনেশ্যন পতা হ'ব আৰু সেই স্পেচিয়েল এক্সামিনেশ্যনত তেওঁলোকে এপিয়াৰ কৰিবৰ কাৰণে পাৰিব আৰু তাৰ কাৰণে এটা পৰ্টেল খোলা হ'ব অহা 5 আগষ্টৰ পৰা 12 আগষ্টলৈ গতিকে সেই পৰ্টেলটো খোলা থাকিব আৰু কোনোবাই যদি আকৌ স্পেচিয়েল এক্সামিনেশ্যনত বহিবৰ কাৰণে বিচাৰে তেতিয়াহ'লে তেওঁলোকে বহিবৰ কাৰণে পাৰিব সেই পৰীক্ষাটোত বহিব গ'লে এজন কেণ্ডিডেটে গোটেই 6খন পেপাৰত তেওঁ এপিয়াৰ হ'ব লাগিব আৰু যিহেতু প্ৰেক্টিকেল আৰু ইণ্টাৰনেল এছেছমেণ্ট মাৰ্কছ অলৰেডি সেবাই আগতেই পাইছে গতিকে সেই মাৰ্কছ আগৰ মাৰ্কছখিনিয়ে সেইখিনি কনচিডাৰ কৰা হ'ব অকল থিয়ৰী পৰ্শ্যনৰ কাৰণে কেণ্ডিডেটজনে পৰীক্ষাত বহিব লাগিব আৰু ইয়াৰ লগতে জনাই থওঁ যে যিটো স্পেচিয়েল এক্সামিনেশ্যনত বহিব তেওঁ যিটো ফলাফল পাব সেই ফলাফলটোহে মানে কেণ্ডিডেটজনক এইটো ফাইনেল চাৰ্টিফিকেট হিচাপে দিয়া হ'ব কিয়নো তেওঁক আগৰ আমাৰ এতিয়া বৰ্তমান যিটো এতিয়া ৰিজাল্ট যিখিনি তেওঁ ফলাফলখিনি পাইছিলে সেইটো অট'মেটিকেলি কেঞ্চেল হ'ব আৰু ফলাফল স্পেচিয়েল এক্সামিনেশ্যন কাৰণেহে কেণ্ডিডেটৰ সেই ফলাফলটো তেওঁ ল'ব পাৰিব